নমস্কাৰ দেই, মই কোন প্ৰথমতে মোৰ নামটো মই কৈ লৈছোঁ। মোৰ নাম মন্না বসুমতাৰী আৰু মই বহুত দিনৰ পিছত এই ইউটিউব চেনেলটো মানে খুলিছোঁ। আৰু মানে মোৰ আগৰ চেনেলটো ব্লক হৈ গ'ল, চ' ছেম চেনেলতে ছেম নামতে খুলিলোঁ, কপিৰাইট বাবা ৰিটাৰ্ণ। আগত কপিৰাইট বাবা আছিলে, চ' এতিয়া কপিৰাইট বাবা ৰিটাৰ্ণটো মই খুলিছোঁ এতিয়া। চ' আপোনালোকে যদি ভাল পায়, এণ্টাৰটেইনিং পায়, চ' প্লিজ ডু ছাপৰ্ট। আৰু লগত মই কি ক'ম বুলি ভাবিছিলোঁ, পাহৰিয়ে যাওঁ আৰু। ইমান টেলেণ্টেড ল'ৰাই নহয়তো, ভাবিব নালাগে, ইমান বেয়াও নহয়, মই মাথাটো ঠিকেই আছে মোৰ। চ' যিখিনি জানে, মই মোৰ ভিডিঅ' যোগেৰে মই আপোনালোকক কিছু কথা ক'ম বুলি ভাবিছোঁ আজি। আজি আৰু মানে কি ক'ম আৰু, আজি ডিক্লেয়াৰে কৰি দিলে যে কালিৰ পৰাটো 2টা বজাতে দোকান বন্ধ কৰিব লাগিব। এই মোৰ সুন্দৰ এটা সৰু মোৰ দোকান, ইয়াতে আমি মানে গোটেই দিনটো বহু মানে কি আৰু, মানে কাষ্টমাৰে ৰখি থাকোঁ আৰু। সৰু মোৰ চেণ্টাৰত দোকান দিওঁ। এই মানে এটাই কথা ক'ম, পুখুৰীত যে যেতিয়া মাছ সিঁচে, মাছ সিঁচি কিনে যে পুখুৰীটো শুকাই থাকে, তেতিয়া এটা ৰঙা ৰঙা মানে ৰঙা জাতৰ বগলী এটা আছে, সেই বগলীটোৰ নিচিনা আমি মানে ইয়াত কি ক'ম, টোপনিয়াই থাকে। মানে কোনোবা এজন আহিব নেকি, কোনোবা মক্কেল এজন আহিব নেকি, পাম নেকি কিবা এটা, মানে তাক লুটি ফুটিটো নলওঁ, হ'লেও আৰু মানে অলপ চলপ কিবা এটা পাম নেকি বুলি, সেইটোৱে আমি দোকানত বহোঁ গোটেই দিনটো বহি। আজি মোৰ মাত্ৰ 30 টকাই হৈছেও, কালিৰ পৰাটো 2টা বজাতে বন্ধ, তে ঠিকে আছে, ক'ভিডৰ কাৰণে একো নাই। আৰু লগতে কি ক'ম, HSLC আৰু HS এক্সামৰ বিষয়ে মই অলপ ক'ম। ডিয়াৰ বন্ধু ল'ৰাসকল বা ছোৱালীসকল, বন্ধু বান্ধৱী, আপোনালোকে এই আমাৰ টাইমটো পাৰ হৈ গ'ল, বুঢ়াই হৈ গ'ল, আমিতো পঢ়ি পঢ়ি আৰু কিমানো পঢ়িম আৰু, ইয়াৰ পঢ়ি শুনি দোকানদাৰ কৰি আছোঁ আৰু। সৰু মোৰ ঘেণ্টাও চাকৰি নাপালোঁ বে পালৰ, তিৰিকা এনেই পঢ়িলোঁ, কষ্ট কৰি আছোঁ, মানে কেতিয়াবা পিয়ন চকীদাৰ চাকৰি পাম বুলি, সেইটোও নাপাওঁ, কি কৰিম আৰু। এটাই কথা বুজি নাপাওঁ কেতিয়া চাকৰি পাম, কিন্তু এটাই কথা ক'ম বন্ধুসকল, আপোনালোকে পষ্টপন হৈছে বুলি ঘৰত বহি থাকিব নালাগে, আপোনালোকে প্ৰিপেৰেশ্যন কৰক। আমাৰ ওপৰত মামা বহি আছে, কেতিয়া এক্সাম পাতি দিব গমেই নাপাব, গম পোৱা নাই বাপেকে। চ' ভালকৈ পঢ়িব, ইনজয় কৰিব লগতে। আৰু লকডাউন বুলি ঘৰত শুই থাকিলে নহ'ব আৰু, লকডাউন মানে গাহৰি নিচিনা হৈ যাব, মানে আমি চানা যোৱাবাৰ লকডাউনত মই অলপ ক্ষীণ আছিলোঁ, এতিয়া কেলা খাই পালোঁ, শকত হৈ গ'লোঁ বে। চ' আপোনালোকে ইনজয় কৰক ঘৰত বহি বহি লকডাউনটো, আৰু বি ছেফ ফ্ৰম কৰোনা। এই বহুত ডেঞ্জাৰ বেমাৰ এটা আহিছে, এইটো কি ক'ম আৰু, কেতিয়াবা মানিবও মন যায়, মানে বিশ্বাসো কৰিব মন নাযায় কেতিয়াবা, হ'লেও কিটো কৰিম না, আমি যিটো বেলেগত দেখি আছোঁ বহুতখিনি মানুহবিলাক মৰি আছে। চ' প্ৰে ফৰ দেম, আৰু আমি নিজেই ছেফ থাকিব লাগিব। আৰু যোনে যোনে ভেকচিন লোৱা নাই, কেইদিনমান পিছতো ভেকচিন ল'বলৈ দিছে, চবেই ল'ব ভেকচিনটো। আৰু মই কি ক'ম আৰু ইয়াৰ বিষয়ে, চ' থেংক ইউ, বাই বাই। আৰু মোৰ চেনেলটো নতুন হয়, আপোনালোকে প্লিজ কিপ ছাপৰ্টিং টু মাই চেনেল, এণ্ড থেংক ইউ, বাই বাই।